নমস্কার দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ উপনিৰ্বাচনৰ বঙাইগাঁও সমষ্টি পাৰ্টিৰ নাম ঘোষণা কৰা হৈছে সোমবাৰে আনুষ্ঠানিকভাৱে অগপতলে ঘোষণা কৰিলে পাৰ্টিৰ নাম বঙাইগাঁও সমষ্টি পাৰ্টি হ'ব সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী অগপৰ কেন্দ্ৰীয় কমিটীৰ বৈঠকত লোৱা হৈছে সিদ্ধান্ত দলে প্ৰাৰ্থিত্ব দিলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী বঙাইগাঁও উপ নিৰ্বাচনত অগপ প্ৰাৰ্থী হিচাপে নাম ঘোষণাৰ পিছতে দীপ্তিময়ী চৌধুৰীয়ে কৰিছে এই মন্তব্য বঙাইগাঁৱত অগপৰ প্ৰাৰ্থী হিচাপে দীপ্তিময়ী চৌধুৰীৰ নাম ঘোষণাৰ পিছতে জিলা কাৰ্যালয়ত আদৰণি অনুষ্ঠানৰ আয়োজন সোমবাৰে অগপৰ প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰী কাৰ্যালয়ত উপস্থিত হোৱাৰ লগে লগে দলীয় নেতা কৰ্মীয়ে গামোচা পিন্ধে আদৰণি জনায় সোমবাৰে সন্ধিয়া চূড়ান্ত সিদ্ধান্ত হ'ব বিহালী প্ৰাৰ্থী এ পি চি চি তথা সন্মিলিত মঞ্চৰ সভাপতি ভূপেন কুমাৰ বৰাই নিউজ এইটিনক জনাইছে এই কথা একে সময়তে ভূপেন বৰাই ক'লে কংগ্ৰেছ প্ৰাৰ্থীৰ মনোনয়ন দাখিলৰ কথা 22 অক্টোবৰ মঙলবাৰে ধলাই সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্টে মনোনয়ন পত্ৰ দাখিল কৰিব মনোনয়ন দাখিলত সংগ দিবলৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সৈতে এ পি চি চি সভাপতি ভূপেন কুমাৰ বৰাক উপত্যকালৈ ৰাওনা হৈছে আনহাতে 23 অক্টোবৰত চিডলি সমষ্টিত 24 অক্টোবৰত চামগুৰি সমষ্টিত আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিব বুলি জনালে ভূপেন কুমাৰ বৰাই মাজুলীত পঞ্চায়ত নিৰ্বাচনক লৈ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত অব্যাহত আছে ৱাৰ্ড সদস্যৰ প্ৰাৰ্থিত্বক লৈ উজনি মাজুলী ব্লকলংগেশ্বৰ কাৰ্যালয়ত কংগ্ৰেছ নেতাকৰ্মীৰ মাজত লাগিছে মাৰপিট জেংৰাইমুখস্থিত উজনি মাজুলী ব্লক কংগ্ৰেছ কাৰ্যালয়ত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে চূড়ান্ত ৰূপ ধাৰণ কৰে মাজুলীৰ জ্যেষ্ঠ কংগ্ৰেছ নেতা উদ্ভৱ দলে আৰু 6 নং ৱাৰ্ডৰ এজন কংগ্ৰেছ কৰ্মীৰ মাজত প্ৰথমে প্ৰাৰ্থিত্বক লৈ বাক বিতণ্ডা লাগে তাৰপিছত কাজিয়াই গুৰুতৰ ৰূপ ধাৰণ কৰে সাংবাদিকৰ সন্মুখতে মাৰপিট লাগে দুই পক্ষৰ বিহালী সমষ্টিৰ প্ৰাৰ্থিত্বক লৈ অসম সন্মিলিত মৰ্চাৰ মাজত অনিশ্চয়তা অব্যাহত আছে বিজেপি এৰি জয়ন্ত বৰাই কংগ্ৰেছত যোগদানৰ কুচকাৱাজ চলোৱাৰ পিছতে আশংকাত ভুগি হৈ চি পি আই এমৰ সমষ্টিটো চি পি আই এম এলক এৰি দিবলৈ মৰ্চাক দাবী তুলিছে প্ৰাৰ্থিত্ব প্ৰত্যাশী বিবেক দাসে গুৱাহাটীৰ জ্যোতিকুছিত ঘৰৰ ভিতৰত উদ্ধাৰ হোৱা বৃদ্ধা কংকাল মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে ঘটনাস্থলীত ফটাকিল আৰক্ষী আৰু দণ্ডাধীশৰ উপস্থিতিত প্ৰেৰণ কৰা হয় বৃদ্ধাৰ কংকালটো পেঞ্চনৰ ধন নোপোৱাৰ ভয়ত পুত্ৰই লুকুৱাইছিল মাকৰ মৃত্যুৰ কথা মাতৃৰ পেঞ্চনৰ ধনেৰে চলিছিল পুত্ৰ জয়দীপ দেওবাৰে গুৱাহাটীৰ জ্যোতিকুছিত ঘৰৰ ভিতৰত বিচনাত উদ্ধাৰ হৈছিল বৃদ্ধাগৰাকী কংকাল অন্ধবিশ্বাসৰ বলি হৈছিল নেকি পুত্ৰ জয়দীপ দে কংকালৰ কাষত উদ্ধাৰ হোৱা ফটো আৰু সামগ্ৰী উন্মোচন কৰিছে বহুকেইটা দিশ কংকালৰ মুখৰ সমীপত আছিল ৰুটি হয়তো মাতৃয়ে জি উঠিব বুলি বিশ্বাস কৰি ওম নমো শিৱায়ে 24 ঘণ্টাই জপ কৰি আছিল পুত্ৰ জয়দীপে বিগত 8 দিন ধৰি লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই কিশোৰী নিৰ্যাতন কৰা অভিযুক্তক বিজয়া দশমীৰ দিনা সন্ধিয়া গাঁও প্ৰধান প্ৰকাশ প্ৰধান নামৰ এজন গাঁও প্ৰধানৰ কামনাৰ বলি হৈছিল এগৰাকী কিশোৰী বান্ধৱীৰ সৈতে পূজা চাবলৈ বুলি যোৱা কিশোৰীগৰাকীক নিজৰ গাড়ীৰে ঘৰত থৈ আহিম বুলি সংঘটিত কৰিলে নিকৃষ্টকাণ্ড এই ঘটনা তুনিজান গাঁৱৰ গাঁও প্ৰধান প্ৰকাশ প্ৰধানৰ সৈতে আছিল জাকিৰ নামৰ আন এটা লোক 13 অক্টোবৰত সংঘটিত ঘটনাৰ বিষয়ে দলহাট আৰক্ষী চকীত এজাহাৰ দাখিল কৰাৰ পাছতো আজিলৈকে কৰায়ত্ব কৰিব পৰা নাই লম্পট প্ৰধান প্ৰকাশ প্ৰধানক উল্লেখ্য যে পূজা চাবলৈ যোৱা কিশোৰীগৰাকী ঘূৰি নহাত পিতৃ মাতৃয়ে বান্ধৱী দুগৰাকীক সোধা পোছা কৰাতহে পোহৰ লৈ আহে সমগ্ৰ ঘটনা প্ৰসংগ অ' এন জি চিৰ বিষয়া অপহৰণৰ পৰিকল্পনা অপহৰণ ষড়যন্ত্ৰৰ লগত জড়িত এজনৰ আত্মসমৰ্পণ শিৱসাগৰ থানাত আত্মসমৰ্পণ কৰিছে ঢাই আলিৰ জৰিফত আহমেদ নামৰ এজন যুৱকে বৰ্তমানলৈকে এই ঘটনাৰ সৈতে জড়িত 5 জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কোকৰাঝাৰৰ গুৰু খেলাত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন বিগত 5 মাহ ধৰি গুৰু খেলাৰ শান্ত ৰায় নামৰ লম্পটে কিশোৰীগৰাকীক চোকা অস্ত্ৰৰে ভয় ভাবুকি দেখুৱাই যৌন নিৰ্যাতন চলাই আছে পাছত কিশোৰীগৰাকীৰ পিতৃয়ে থানাত ৰুজু কৰা এক গোচৰৰ ভিত্তিত লম্পট শান্ত ৰায়ক আটক কৰিছে আৰক্ষীয়ে আমিনগাঁও 26 নং কলনীত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন চলালে লম্পট বৃদ্ধ হয় ভুৱনেশ্বৰ দাস নামৰ লোকজনে ঘৰত কোনো নথকাৰ সুযোগত অপকৰ্ম কৰাৰ অভিযোগ কৰিছে আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে লোকজনক ভুক্তভোগী কিশোৰীগৰাকীয়ে ভাড়া কোঠাত অকলে থকাৰ সময়তে সংঘটিত হয় এই নিকৃষ্টকাণ্ড বোকাখাটত লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা মাতৃক হত্যা কৰিলে পাষাণ পুত্ৰই বোকাখাটৰ হাবজুৰি বঙালীগাঁৱত সংঘটিত হৈছে ঘটনাটো মাতৃ শেৱালী গগৈ বৰাক হত্যা কৰাৰ অভিযোগত 2 পুত্ৰ মামু বৰা আৰু চন্দন বৰাক আটক কৰা হৈছে মৰিগাঁও আৰক্ষী বিশেষ বাহিনীৰ অভিযানত 2,17,000 নকল টকা জব্দ কৰা হৈছে মিকিৰভেটা আৰক্ষী চকীৰ অন্তৰ্গত বৰপেটা বৰীৰ পৰা জব্দ হৈছে নকল টকাখিনি টকাখিনিৰ সৈতে আৰক্ষীয়ে জব্দ কৰিছে খাইৰুল ইছলাম নামৰ এজন যুৱকক
বাক্সাৰ আনন্দপুৰ স্থিত লকত চুৰাৰ সফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে নিলে নগদ ধন আৰু ফোন জিলাখনৰ বৰবৰী আৰক্ষী থানা অন্তৰ্গত আনন্দপুৰ স্থিত লকৰ নবজিত বৰ্মন নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে এই ঘটনা গৰু চুৰা বাহনত অস্ত্ৰ উদ্ধাৰ কৰা হৈছে দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ হৈছে তৰুৱালৰ লগতে মাৰনাষ্ট শিৱসাগৰ বেদবাৰীত সংঘটিত হৈছে এই ঘটনাটো দেওবাৰে নিশা বেদবাৰীৰ উত্তম গগৈ নামৰ এজন লোকৰ গোহালিৰ পৰা এটা গৰু চুৰি কৰিছিল চুৰে আৰু পাছত গৰু চুৰ দেখি উত্তম গগৈ নামৰ লোকজনে চিঞৰ বাখৰ কৰাত ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে যদিও কিছু দূৰত দুৰ্ঘটনাগ্ৰস্ত হৈছে চুৰি কৰি লৈ যোৱা বাহনখন দুৰ্ঘটনাগ্ৰস্ত বিলাসী বাহনখনৰ পৰা চুৰকেইটা পলাই পত্ৰং দিছে যদিও বাহনৰ ভিতৰতে উদ্ধাৰ কৰা হয় তৰুৱাল আৰু মাৰনাষ্ট চৰকাৰী চাকৰি দিয়াৰ নামত ধন আত্মসাত কৰা এগৰাকী শিক্ষকসহ দুই প্ৰবঞ্চক গ্ৰেপ্তাৰ ভুক্তভোগীসকলৰ অভিযোগৰ ভিত্তিত তথ্য প্ৰমাণসহ দেওবাৰে কৰিমগঞ্জ বদৰপুৰ আৰক্ষীয়ে আটক কৰে দুয়োকে আটকাধীন দুজনৰ নাম হৈছে জামালুদ্দিন আৰু শিক্ষক আব্দুল ছাবিদ বৰপুৰীয়া তিতাবৰত কাকডুঙা নদীত সন্ধানহীন হৈ থকা নুমল বাক্তি নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে শুকুৰবাৰে বিয়লি তিনি বছৰে পুত্ৰ নদীত পৰি যোৱাৰ পিছতে পুত্ৰক বচাবলৈ গৈ নদীত জাঁপ দিছিল পিতৃ নুমাল বাক্তিয়ে নদীৰ পাৰত মৃত অৱস্থাত পুত্ৰক ৰাইজে উদ্ধাৰ কৰে যদিও উদ্ধাৰ হোৱা নাছিল পিতৃ কৰিমগঞ্জৰ হিন্দু যুৱকক গো মাংস খোৱাৰ চেষ্টা হিন্দুস্তান হোটেলত এই ঘটনাটো সংঘটিত হৈছে মুৰ্গীৰ মাংস বুলি গ্ৰাহকক দিলে গো মাংস সুৰজিৎ সিনহা নামৰ যুৱকজনে আনিছে অভিযোগ হোটেলৰ মালিকসহ দুই কৰ্মচাৰীক আটক কৰিছে আৰক্ষীয়ে কঠিয়াতলীত চোৰাং গৰুসহ তিনিজনক আটক যোৰহাটৰ পৰা দবকালৈ গৰু সৰবৰাহ কৰাৰ সময়তে কঠিয়াতলী 36 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে চলোৱা তালাচীত জব্দ কৰা হৈছে 12টাকৈ চোৰাং গৰু জব্দকৃত গৰুৰ লগতে আৰক্ষীয়ে আটক কৰিছে তিনিজন যুৱকক মৰাণৰ টিংখাঙত প্ৰবঞ্চনা বলি এজন যুৱক টিংখাঙৰ ফেটেংগিপিৰ গাঁৱৰ পূৰ্ণ মুৰা নামৰ যুৱকজনৰ এছ বি আই টিংখাং শাখাৰ একাউণ্টৰ পৰা প্ৰবঞ্চকে লুটি নিলে 93,000 টকা মোবাইলত মেছেজ পঠাই কৌশলগতভাৱে গুগল পেৰ জৰিয়তে এই ধন লুটি নিলে প্ৰবঞ্চকে জীৱন যুঁজত হাৰ মানিলে অসম আৰক্ষীৰ এছ আই অৰ্চনা দেৱীয়ে সোণাপুৰত কৰুণ দুৰ্ঘটনাত পতিত মহিলা এছ আইগৰাকী নিশা আৰক্ষী পেট্ৰলিং বাহনে খুন্দিয়াইছিল ৰৈ থকা ট্ৰাকত এই দুৰ্ঘটনাত অৰ্চনা দেৱীসহ কনিষ্টবল হাবিলদাৰ চালক হৈছিল আঘাতপ্ৰাপ্ত 10 অক্টোবৰ নিশা ভঙাগড় আৰক্ষীৰ দলটোত দুৰ্ঘটনা পতিত হৈছিল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ জি এম চি এছৰ আই চি ইউত চিকিৎসাধীন হৈ আছিল অৰ্চনা দেৱী অৰ্চনা দেৱী অসম আৰক্ষীৰ 2021 বেটছৰ আৰক্ষী উপ পৰিদৰ্শক দৰঙৰ অৰ্চনা দেৱী ভঙাগড় আৰক্ষী থানাৰ এছ আই হিচাপে নিযুক্ত আছিল কলিয়াবৰৰ মিছাত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ বাগৰি পৰিছে চাৰিচকীয়া বাহন ডিভাইডাৰত খুন্দিয়াই বাগৰি পৰে বাহনখন দেওবাৰে নিশা সংঘটিত হৈছে দুৰ্ঘটনা দুৰ্ঘটনাটোত এজন লোক নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছে আন এজন লোক শিৱসাগৰত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী মাৰুতি বাহনে পথত ৰখাই থোৱা মাৰুতিৰ ব্ৰেজা বাহনক পিছফালৰ পৰা খুন্দা মাৰে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাহনখনৰ চালক সৌৰভ বৰুৱা সোমবাৰে আৰক্ষীৰ স্মৃতিচাৰণ দিৱস পালন কৰা হৈছে সমগ্ৰ দেশৰ লগতে অসমতো এই দিৱস পালন কৰা হয় সৰ্বোচ্চ বলিদান দিয়া আৰক্ষীলৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য ডিজিপি জি পি সিঙৰ লগতে উচ্চপদস্থ বিষয়াসকল উপস্থিত থাকে স্পট ষ্টাডি টুৰৰ বাবে হাত শিঙিমাৰীত অসম বিধানসভাৰ ৰাজহুৱা হিচাপ সমিতিৰ দল দেওবাৰে নিশা দক্ষিণ শালমৰা মানকছৰ জিলাৰ হাতী শিঙিমাৰীস্থিত আৱৰ্ত ভৱনত উপস্থিত হয় অসম বিধানসভাৰ ৰাজহুৱা হিচাপ সমিতিৰ দলটো বিগত 10 বছৰে সম্পূৰ্ণ নোহোৱা যোৰহাটৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ বিধ্বস্ত ৰাষ্ট্ৰীয় ঘাইপথটোৰ অৱস্থাক লৈ সংগঠনটোৱে কিয়কৰ কাকজানত ৰাজপথৰ কাষত গঢ়িলে মানৱ শৃংখল নলবাৰীত গণেশ মন্দিৰ চকৰ পৰা থানা চকলৈ ওলোৱা হৈছে এক বৃহৎ সমদল নলবাৰীৰ 235খন বিচনাযুক্ত শ্বহীদ মুকুন্দ কাকতীয়া অসামৰিক চিকিৎসালয়ৰ পূৰ্ব মৰ্যাদা আৰু পৰিসেৱা ঘূৰোৱাৰ দাবীত কৰিছে সমদল কটন বিশ্ববিদ্যালয়ত ৰাজনীতি বিজ্ঞান বিভাগৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ স্নাতকোত্তৰ শাখাৰ শিক্ষাৰ্থীসকলে বিগত 3 মাহে এটাও ক্লাছৰুম নোপোৱাৰ অভিযোগ ক্লাছৰুমৰ সমস্যা সমাধান নোহোৱাৰ বাবে সোমবাৰে ছাত্ৰ ছাত্ৰীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ মিছন বসুন্ধৰা 3 সন্দৰ্ভত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক আকাশ দলেৰ প্ৰতিক্ৰিয়া মিছন বসুন্ধৰাৰ জৰিয়তে খিলঞ্জীয়াৰ পৰা ভূমিৰ অধিকাৰ কাঢ়ি নিয়াৰ অভিযোগত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কৰিছে প্ৰতিবাদ অৰুণাচলত নিৰ্মাণ কৰিবলৈ লোৱা বৃহৎ নদী বান্ধৰ বিৰুদ্ধে তিনিচুকীয়াত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সংবাদ মেল অৰুণাচল চৰকাৰৰ অনুমতি সাপেক্ষে ৰাজ্যখনত নিৰ্মাণ কৰিবলৈ লোৱা হৈছে 135টা নদী বান্ধ শীঘ্ৰে এই নদী বান্ধ নিৰ্মাণৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণৰ হুংকাৰ সংগঠনটো
উচ্ছেদক কেন্দ্ৰ কৰি সাংসাৰিক উত্তেজনা এইমছৰ বাবে প্ৰয়োজনীয় 18 বিঘা ভূমিত উচ্ছেদ কৰাৰ বাবে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীলৈ উপস্থিত হৈছিল কামৰূপ জিলা প্ৰশাসন বলপূৰ্বকভাৱে উচ্ছেদৰ চেষ্টা কৰাৰ অভিযোগ মাটিৰ গৰাকী ব্ৰহ্মপুত্ৰ জলপৃষ্ঠৰ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাৰ ফলত বন্ধ কৰি দিয়া হৈছিল কমলাবাৰী নিমাতী সংযোগী পাৰঘাট পূৰ্বে যাত্ৰীবাহী ফেৰীসমূহ সঘনাই বালিচৰত আবদ্ধ হৈ পৰাৰ পিছতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ কৰি দিলে নিমাতী কমলাবাৰী মাজৰ ফেৰী সেৱা কলিয়াবৰ বাঘৰ সমান্তৰালকৈ বন্যহস্তী উপদ্ৰৱ অব্যাহত আছে পথাৰত ধান খাবলৈ দৈনিক কামাখ্যা পাহাৰৰ পৰা ওলাই আহে হাতীজাক কলিয়াবৰৰ চাহ বাগিচাৰ হৈ গ্ৰামাঞ্চলত প্ৰৱেশ কৰি বন্যহস্তীজাকে কৰিছে বিস্তৰ ক্ষেত্ৰাঘাত কলিয়াবৰ চাহ বাগিচাত অব্যাহত থকা পাৱাৰ ফেঞ্চিং স্থাপনৰ কামতো ব্যাঘাত জন্মাইছে বন্যহস্তীজাকে চাহ বাগিচাখনত স্থাপন কৰা পাৱাৰ ফেঞ্চিঙৰ কেইবাটাও খুঁটা ভাঙিলে বন্যহস্তীয়ে নিশা হলেই সোণাৰী কামাখ্যা গাঁও অতিক্ৰম কৰি ধাননি পথাৰত প্ৰৱেশ কৰে বন্যহস্তীজাকে গোৱালপাৰাৰ ৰঙাগড়াৰ ধাননি পথাৰৰ মাজত এটা মৃত বনৰীয়া হাতী উদ্ধাৰ কৰা হৈছে সোমবাৰে পুৱাৰ ভাগত গাঁওখনৰ লোকসকলে পথাৰলৈ যোৱাত মৃত হাতীটো প্ৰত্যক্ষ কৰি বন বিভাগক খবৰ দিয়ে হাতীটোৰ মৃত্যুৰ কাৰণ বন বিভাগে প্ৰাথমিক তদন্তৰ পাছতহে পোহৰলৈ আহিব নলবাৰীৰ গোবিন্দপুৰত বন্যহস্তীৰ উপদ্ৰৱ সোমবাৰে পুৱতি নিশা গোবিন্দপুৰ অঞ্চলৰ কেইবাটাও পৰিয়ালৰ ঘৰ ক্ষতিসাধন কৰে হাতীজাকে হাতীৰ আক্ৰমণৰ পৰা কথম বিপ্ৰাণ ৰক্ষা পৰে গৃহস্থ আকাশলংগী মূল্যবৃদ্ধি সন্দৰ্ভত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰতিক্ৰিয়া প্ৰযুক্তিবিদ্যাৰ উত্থানে মূল্যবৃদ্ধিত অৰিহণা যোগাইছে বুলি মন্তব্য বিধানসভাৰ অধ্যক্ষগৰাকী ইয়াৰ লগতে ৰাজ্যৰ প্ৰতিগৰাকী লোকক কৰ্মমুখী হবলৈ আহ্বান জনাইছে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে ওদালগুৰিৰ কলাইগাঁৱৰ শাক পাচলি বজাৰত মূল্যবৃদ্ধি জুই এতিয়া বজাৰ প্ৰতিবিধ শাক পাচলিৰ দাম ফটকৰ ঘৰত কাণসাৰ নাই যোগান বিভাগৰ এইদৰে মূল্যবৃদ্ধি হোৱাৰ পাছতো কৃষকসকলে নাপায় উচিত মূল্য গহপুৰত দোকানে দোকানে দেখা গ'ল গহপুৰৰ সমজ জিলাৰ প্ৰশাসনৰ বিষয়া খাদ্য আৰু যোগান বিভাগৰ বিষয়াসকলক প্ৰতিখন গেলামাল দোকানত হোলচেল মূল্য আৰু খুচুৰাসমূহৰ মূল্য চিয়া চিতা কৰে বিষয়াসকলে আহাৰমহীয়া বানৰ পাছতে বালিত পোত গ'ল জোনাই শিৱগুৰি গাঁও খহনীয়া জা গ'ল বহু পৰিয়ালৰ ঘৰ বাৰী আদি এতিয়া গাঁওখন পৰিণত হৈছে ধ্বংসস্থলী গাঁওখনৰ চাৰিওফালে মাথো মৰুভূমি সদৃশ পৰিৱেশৰ কলিয়াবৰত এটা পথে জলাকলা খুৱাইছে এটা অঞ্চলৰ ৰাইজক কলিয়াবৰৰ মিছাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কেলিদিন চাহ বাগিচাৰ সংযোগী পথটোৰ দুৰৱস্থাৰ বাবে এতিয়া জীয়াতু ভুগিব লগা হৈছে সাধাৰণ পথচাৰীয়ে জৰাজীৰ্ণ পথটোত প্ৰায়ে সংঘটিত হৈ আহিছে পথ দুৰ্ঘটনা হাজো ৰাজচক্ৰৰ অন্তৰ্গত বাক্তা ভৈলাপৰীত নিৰ্মাণ হ'ব কেন্দ্ৰীয় কাৰাগাৰ নতুনকৈ নিৰ্মাণ হ'বলগীয়া হাই ছিকিউৰিটি জেলত 250ৰ পৰা 300 কয়দী ৰখাৰ ব্যৱস্থা থাকিব কুখ্যাত হাই প্ৰফাইল অপৰাধীৰ বাবে এই ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে গুৱাহাটীৰ পানীখাইটিৰ এটা বিধ্বস্ত পথে জলাকলা খুৱাইছে ৰাইজক পানীখাইটি বেলগুৰি অঞ্চলৰ পথটো বছৰ বছৰ ধৰি মেৰামতি নকৰাৰ ফলত কদৰ্য ৰূপ ধাৰণ কৰিছে পথছোৱাৰ এটা অংশ বছৰটো 12 মাহে থাকে পানীৰ তলত ঢেকিয়াজুলিৰ ভকুৱামাৰী জলজীৱন আঁচনিত ওলমিছে তলা হাবি জংঘলে আৱৰিছে ভকুৱামাৰী জলজীৱন আঁচনি 2012 চনতে স্থাপিত আঁচনিখন এবছৰ পূৰ্বে মেৰামতি কৰিলে যদিও আজি দিন ধৰি এটুপি খোৱা পানী লাভ নকৰিলে স্থানীয় ৰাইজে পদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ অধিৱেশন এইবাৰ জাকি ভকতগাঁৱত অনুষ্ঠিত হ'ব জাকি ভকতগাঁও আঞ্চলিক ছাত্ৰ সন্থা আৰু ৰাইজৰ আতিথ্যত জাকি ভকতগাঁৱত অনুষ্ঠিত হ'ব এই অধিৱেশনত অসমৰ বিভিন্ন চিনেমা হলৰ লগতে ৰঙিয়াতো দৰ্শকৰ বাবে মুকলি হৈছে জয় হনুমেন ছবিখন ৰঙিয়াৰ ডিলাইট গোল্ড চিনেমা হলত ছবিখনৰ প্ৰথম দিনৰ দৰ্শনীত স্থানীয় দৰ্শকৰ লগতে ৰঙিয়া ই ৰিক্সা চালক সন্থাৰ শতাধিক চালকসকলে উপস্থিত হৈ চিনেমা উপভোগ কৰে মৰাণৰ সমীপৰ খোৱাংঘাটস্থিত খোৱাং আনন্দময়ী কালী মন্দিৰত অনুষ্ঠিত কৰা হ'ল মাতৃবন্দনা কাৰ্যসূচী এই অনুষ্ঠানত বৈদিক ৰীতি নীতি আৰু মন্ত্ৰ উচ্চাৰণৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলে নিজ নিজ মাতৃক পূজা কৰে ভাৰতীয় ষ্টেট বেংকৰ বিশেষ পদক্ষেপ আত্মসহায়ক গোটৰ মাজত দদৰা শাখাই অনুষ্ঠিত কৰে ক্ৰেডিট কেম্প দদৰা ভৃগু কুমাৰ ফুকন প্ৰেক্ষাগৃহত অনুষ্ঠিত এই কেম্পত ষ্টেট বেংক দদৰা শাখা অঞ্চলটোৰ 15টাকৈ আত্মসহায়ক গোটৰ মাজত বিতৰণ কৰে ঋণৰ চেক মংগলদৈৰ কাঠ পৰি মহেন্দ্ৰ দাস নামৰ লোকজনে ই ৰিক্সাৰে ঘৰৰ পৰা গছপুলিসমূহ লৈ ঘৰে ঘৰে বিক্ৰী কৰি জীৱিকা চলাই গৈছে গছপুলি বিক্ৰী কৰিয়ে ঋণ পৰিশোধ কৰিবলৈ সক্ষম হৈছে মহেন্দ্ৰ দাসে
মার্ঘেরিটা যুদ্ধবিহার প্রাঙ্গণত বৌদ্ধ ধর্মৰ পবিত্র অনুষ্ঠানত কঠিন চিহ্নৰ দানোৎসৱ উদযাপন করা হয়। তিনিচুকীয়া জেলা মার্ঘেরিটা বৌদ্ধবিহার কমিটির উদ্যোগত দুদিনীয়াকৈ উদযাপন করা হয় এই দানোত্তম কঠিন শিবৰ দানোৎসৱ। ডিব্ৰুগড় প্ৰথমবাৰলৈ বৃক্ক সংৰোপণ সফলতাৰে সম্পন্ন কৰা হৈছে। জ্যেষ্ঠ চিকিৎসক নেফ্ৰলজিষ্ট ডক্টৰ দিব্যজ্যোতি কলিতাৰ নেতৃত্বত এজন চিকিৎসকে 1 অক্টোবৰত এজন যুৱকক নিজ মাতৃৰ পৰা এটা বৃক্ক সফলভাৱে সংৰোপণ কৰিবলৈ সক্ষম হয়। নিউজ18 অসম নর্থ ইষ্টে অনুষ্ঠিত করা শ্রেষ্ঠ মন্ত্র প্রতিযোগিতা 22টা চারিআলির মাছমজিয়া বারুয়ারি দুর্গা পূজা কমিটিয়ে লাভ করলে প্রথম পুরস্কার। এবার কেদারনাথ মন্দিরের আর্হিত নির্মাণ করা হয়েছিল এই মন্ডপ। নিউজ18 অসম নর্থ ইষ্টে অনুষ্ঠিত করা জেলা ভিত্তিক শ্রেষ্ঠ পূজা মন্ডপ প্রতিযোগিতা ধুবুরী জেলা তামারহাট সার্বজনীন দুর্গা পূজা কমিটিয়ে প্রথম স্থান লাভ করেছে। নিউজ18 অসম নর্থ ইষ্টের তরফের পর দুর্গা মন্দির পরিচালনা কমিটিক এখন মানপত্র আর বটা প্রদান করা হয়। নিউজ18 অসম নর্থ ইষ্টে আয়োজন করা শ্রেষ্ঠ পূজা মন্ডপ প্রতিযোগিতা ধুবুরীর 3 নম্বর বালুরসর সার্বজনীন দুর্গা মন্দিরে লাভ করেছে দ্বিতীয় স্থান। সাম্প্রতিক সময় বাংলাদেশের পরিস্থিতিক লো পূজা কমিটিখনে মন্ডপ নির্মাণ করেছিল। নিউজ18 অসম নর্থ ইষ্টে অনুষ্ঠিত করা জেলা ভিত্তিক শ্রেষ্ঠ পূজা মন্ডপ প্রতিযোগিতা ধুবুরী গৌরীপুরের সুভাষপল্লী সার্বজনীন দুর্গা মন্দিরে তৃতীয় স্থান লাভ করে। এই পূজা সমিতিখনে আদিবাসী জনগোষ্ঠীর সংস্কৃতি আর বাঁহর কারুকার্যর আর্হিত পূজা মন্ডপটি নির্মাণ করেছিল। দুর্গা পূজার পাছত এবার কালী পূজার বাবে ব্যস্ত হয়ে পড়েছে পশ্চিমবঙ্গ পূজা কমিটিসমূহ। শিলিগুড়ি হায়দরপাড়াত এবার 25 ফুট উচ্চ আর 20 ফুট বহল কালী মূর্তি নির্মাণ করা হয়েছে। মঙ্গলদৈ চপাই বনি সন্থা উদ্যোগত আয়োজন করা লক্ষ্মী পূজার সামরণী অনুষ্ঠানের লগত সংগতি রাখি বিশিষ্ট নাগারা নামৰ পাঠক রামচৰণ ভৰালীৰ নাগারা নাম পরিবেশন করা হয়। দেওবাৰে সহস্রাধিক দর্শকের উপস্থিতিত মঙ্গলদৈ চপাই চকত পরিবেশন করা হয় নাগারা নাম। বিহুর পিছত এবার আন এক অভিলেখ গঢ়িবলৈ সাজু হৈছে অসমে। এবার বিশ্ব দরবারে জিলিকিব অসমৰ অন্যতম জনগোষ্ঠী বড়োসকলৰ পরম্পরাগত নৃত্য বাগৰুম্বা। মুঠ 40,000 যুবতী নাচনী একেলগে পরিবেশন করব বাগৰুম্বা নৃত্য। জাগিৰোডৰ ডুঙাপৰিত প্ৰায় 5 শতাধিক যুৱতীয়ে দিয়া হৈছে বাগৰুম্বা নৃত্যৰ প্ৰশিক্ষণ। অৱশ্যে চূড়ান্ত প্ৰদৰ্শনৰ দিন বা তাৰিখ ৰাং হোৱা নাই যদিও চলিত বৰ্ষৰ শেষৰ ফালে এই অভিলেখ গঢ়িবলৈ পূৰ্ণ প্ৰস্তুতি চলাইছে অসম বাথৌ মহাসভা। বাক্সা জেলাৰ মুছলপুৰ মহকুমাৰ কাৰেমুৰাত অনুষ্ঠিত ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখন হ'ব উদ্বোধন কৰে বিশ্বজিৎ দৈমাৰী। এই ফাইনেল খেলখনত পমুৱা পথাৰ এফ চিয়ে উলুবাৰী এফ চিক ট্ৰাই বেকাৰত 3-2 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। কমলপুৰৰ সমীপৱৰ্তী দ্বিগুণপাৰ গাঁৱৰ ৰাজহুৱা খেলপথাৰত ফুটবল খেল অনুষ্ঠিত হয়। দ্বিগুণপাৰ আঞ্চলিক ক্লাবে অনুষ্ঠিত কৰা ফুটবল খেলখনত হাজোৰ মাজত অনুষ্ঠিত হয়। খেলখনত ভাহকাজানে 1-0 গ'লৰ ব্যৱধানত জয়লাভ কৰে। ৰঙাপাৰা ঘোঁৰামাৰীৰ বিধায়ক কৃষ্ণ কমল তাঁতীৰ উদ্যোগত অনুষ্ঠিত হয় ফুটবল প্ৰতিযোগিতা। দ্বিতীয় বাৰ্ষিক ৰঙাপাৰাৰ প্ৰয়াত বিধায়ক ৰাজেন বৰঠাকুৰ পুৰণি ফুটবল প্ৰতিযোগিতাৰ ফাইনেলত গৰৈমাৰী এফ চি দলে ফুলগুৰি এফ চি দলক 3-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰে। কানাডাৰ নাগৰিক হৈ ভাৰতত পৃথক খালিস্তানৰ দাবী কৰা খালিস্তানী সন্ত্ৰাসবাদীয়ে কানাডা ছিকিউৰিটি ইণ্টেলিজেন্স ছাৰ্ভিচক সহায় কৰি আহিছে। এই বিস্ফোৰক অভিযোগ আনিছে ভাৰতৰ কূটনীতিবিদ তথা কানাডাই প্ৰত্যাহাৰ কৰা আটোৱাৰ ভাৰতীয় উচ্চায়ুক্ত সঞ্জয় কুমাৰ বৰ্মাই। জম্মু কাশ্মীৰৰ গান্দেৰবলৰ জিলাত সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ। সুৰংগ নিৰ্মাণ কৰি থকা শ্ৰমিকৰ ওপৰত সন্ত্ৰাসবাদীয়ে নিৰ্বিচাৰ গুলীচালনাৰ ফলত 7 জন লোকৰ মৃত্যু হৈছে। শ্ৰীনগৰ লেহ ৰাষ্ট্ৰীয় ঘাইপথত সুৰংগৰ নিৰ্মাণ কাৰ্য চলি আছিল। এটা ব্যক্তিগত নিৰ্মাণকাৰী সংস্থাৰ অস্থায়ী শিবিৰ আৰু কাৰ্যালয়ত চলোৱা আক্ৰমণত নিহত হৈছে এজন চিকিৎসকো। সুৰংগৰ কাম কৰি উভতি অহাৰ সময়তে শ্ৰমিকসকলৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ কৰে সন্ত্ৰাসবাদী দলে। সন্ত্ৰাসবাদী গুলীত থিতাতে নিহত হৈছে 2 জন শ্ৰমিক। আনহাতে আহতসকলক চিকিৎসালয়ৰ নিৰাপত্তাৰে মৃত্যু হয়। এই ঘটনাৰ পিছতে CRPF আৰু সেনাই অঞ্চলটো ঘেৰি ধৰি অভিযান অব্যাহত ৰাখিছে। গুৰুতৰভাৱে আহত 5 জন শ্ৰমিকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। জম্মু কাশ্মীৰ সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনাক গৰিহণা দিছে গৃহমন্ত্ৰী অমিত শ্বাহে। সদ্য দায়িত্বপ্ৰাপ্ত জম্মু কাশ্মীৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাই সন্ত্ৰাসবাদীৰ এই আক্ৰমণক কাপোৰখালী বুলি আখ্যা দিছে। ইফালে আহত কেইবাজনো শ্ৰমিকক উন্নত চিকিৎসাৰ বাবে শ্ৰীনগৰৰ স্কিমছ হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে।
স্বাধীন হৈছে ইজৰাইলে ইৰাণ আক্ৰমণ কৰিবলৈ কৰা পৰিকল্পনাৰ ভয়ংকৰ ব্লুপ্ৰিণ্ট ইৰাণ আক্ৰমণ সম্পৰ্কত প্ৰস্তুত কৰি গোপন নথিপত্ৰ স্বাধীন হোৱাক লৈ হাহাকাৰ লাগিছে আমেৰিকা আৰু ইজৰাইলত ইৰাণ আক্ৰমণ সম্পৰ্কত প্ৰস্তুত কৰা আমেৰিকাৰ চোৰাংচোৱা দুটাকৈ গুৰুত্বপূৰ্ণ ফাইল ফাইল হোৱাৰ পিছতে অস্বস্তি পৰিছে আমেৰিকা কিয়নো ইৰাণৰ বিৰুদ্ধে আমেৰিকাই গোপন চোৰাংচোৱা অগ্ৰপথেৰে তোলা বিভিন্ন স্থানৰ ফটো আৰু প্ৰতিবেদন সন্নিৱিষ্ট হৈ আছিল ফাইলত নেশ্যনেল জিঅ'স্পেচিয়েল ইণ্টেলিজেন্স এজেঞ্চিৰ দ্বাৰা প্ৰস্তুত কৰা ইৰাণ আক্ৰমণৰ ফাইল দুটা কোনে কেনেকৈ ফাইল কৰিলে তাক লৈ এতিয়া চৰ্চা চলিছে হোৱাইট হাউচত ইজৰাইলক ইৰাণ আক্ৰমণৰ বাবে আমেৰিকাই গোপনে প্ৰস্তুত কৰিছিল দুটাকৈ গুৰুত্বপূৰ্ণ ফাইল ফাইল দুটা আছিল ইৰাণৰ প্ৰতিৰক্ষা সম্পৰ্কীয় বহু গোপন তথ্য আৰু স্থানৰ ছবি ইৰাণ আক্ৰমণৰ নথিপত্ৰসমূহ চাইবাৰ অপৰাধীয়ে হেক কৰিছিল নে ইচ্ছাকৃতভাৱে কোনো লোকে ফাইল কৰিছিল তাৰ ওপৰত তদন্ত চলাই আছে আমেৰিকা বাক্সাৰ দেৱচৰাত ব্যক্তিগত খণ্ডৰ বিদ্যালয় বিকাশ জাতীয় বিদ্যালয়ৰ ৰূপালী জয়ন্তী দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয় ৰূপালী জয়ন্তী কাৰ্যসূচী প্ৰথম দিনা ওলোৱা হ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা বিগত 19 দিনত কাজিৰঙা দৰ্শন 14,000 পৰ্যটকৰ বৰ্তমান গড়ৰ সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ অন্যতম আকৰ্ষণ হৈ পৰিছে ঢেকীয়াপতীয়া বাঘ প্ৰায় প্ৰতিদিনে বাঘ দেখাৰ সৌভাগ্য হৈছে দেশী বিদেশী পৰ্যটকৰ কলিয়াবৰৰ ঐতিহাসিক শ্ৰী শ্ৰী বৰভকতী সত্ৰত অশ্বকৰ্ণ জংকাসুৰ বধ অংকীয়া নাট প্ৰদৰ্শন বৰভকত সত্ৰৰ নামঘৰৰ দ্বিবাৰ্ষিক গুৰু আসন প্ৰতিষ্ঠা দিৱস উপলক্ষে অনুষ্ঠিত হৈছে ভাওনা সত্ৰ শিশু চেমনীয়া অভিনীত ভাওনাই মহাচূন্য কৰিছে উপস্থিত দৰ্শকক কাজিৰঙাত আঘাতপ্ৰাপ্ত ধনেশ উদ্ধাৰ কৰা হৈছে ৰঙাজান চাহ বাগিচাৰ লাইনৰ এঘৰত উদ্ধাৰ হৈছে আঘাতপ্ৰাপ্ত ধনেশ প্ৰকৃতিপ্ৰেমী যুৱক মনোজ গগৈয়ে আৰম্ভ কৰিছে আঘাতপ্ৰাপ্ত ধনেশ পক্ষীটোৰ পৰিচৰ্যা বিহালীৰ প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাতক লৈ প্ৰতিক্ৰিয়া ভূপেন বৰাৰ নিজে 4 বাৰকৈ টিকেট পোৱা বঞ্চিত হৈছে বুলি মন্তব্য কৰিছে ভূপেন বৰাই সভাপতিৰ মতামতে শেষ মতামত হ'ব নোৱাৰে বুলি মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বাল্য বিবাহৰ বিৰুদ্ধে ডবকাত সজাগতা সভা গাঁওৰক্ষী বাহিনী আৰু স্থানীয় লোকৰ উদ্যোগত আয়োজন কৰা হয় ৰাজহুৱা সভাৰ ডবকাৰ সৰুপথাৰত অনুষ্ঠিত সজাগতা সভাত শতাধিক পুৰুষ মহিলাৰ লগতে আৰক্ষী লোকো উপস্থিত থাকে বিশিষ্ট কথাশিল্পী ইমৰাণ শ্বাহক প্ৰদান কৰা হয় শ্বহীদ মোজাম্মেল হক স্মাৰক মাতৃভাষা বঁটা সাহিত্যিকগৰাকী শিৱসাগৰ ধাইৰালীস্থিত নিজা বাসগৃহ চৌহদতে অনুষ্ঠিত কৰা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত প্ৰদান কৰা হয় এই বঁটা জামুগুৰিহাটৰ জীয়াভৰালী পাৰত সোমগুটি চপোৱাত ব্যস্ত কৃষক ৰাইজ জীয়াভৰালী কৃষি পামৰ শালি ধানৰ খেতি চপোৱাৰ কাম শুভাৰম্ভ কৰা হয় 40 বিঘাৰো অধিক পৰিত্যক্ত কৃষিভূমিত এইবাৰ নিবনুৱা যুৱকসকলে সুসংগঠিত হৈ কৰিছিল শালি ধানৰ খেতি ৰঙাপাৰাত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 500-600 সংখ্যক আৰ্বিভাৱ মহোৎসৱ পালন আৰ্বিভাৱ মহোৎসৱৰ লগত সংগতি ৰাখি ওলোৱা হ'ল ভাগৱত শোভাযাত্ৰা ৰঙাপাৰা চাৰিদুৱাৰ আঞ্চলিক শাখাৰ শিশু যুৱ আই মাতৃসকলে ভাগৱত যাত্ৰাত অংশগ্ৰহণ কৰে সদৌ অসম কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সমিতিৰ শপতগ্ৰহণ গুৱাহাটী পাঞ্জাবাৰীত থকা কৰ্মচাৰী ভৱনত অনুষ্ঠিত হয় শপতগ্ৰহণ অনুষ্ঠান 150 নিৰ্বাচিত বিষয়ববীয়া শপতগ্ৰহণ কৰে অনুষ্ঠানত এন পি এছ বাতিলৰ বিপৰীতে অ পি এছ প্ৰক্ৰিয়াৰে বাহাল ৰখাৰ দাবী কৰ্মচাৰী পৰিষদৰ নৱনিৰ্বাচিত সমিতিৰ কৰ্মচাৰীসকলৰ ভৱিষ্যৎ সুৰক্ষাৰ ওপৰতো বিশেষ পদক্ষেপ প্ৰস্তাৱ গ্ৰহণ কৰে সমিতিখনে দুৰ্গোৎসৱৰ পাছতে আৱৰ্জনাৰে ভৰিছে মহানগৰীৰ লতাশিল খেলপথাৰ বৰ্তমান খেলৰ বাবেও ব্যৱহাৰ উপযোগী হৈ থকা নাই খেলপথাৰখন পূজাৰ পাছত কাণসাৰ নাই পূজা আয়োজক কমিটি আৰু গুৱাহাটী পৌৰ নিগমৰ 63 সংখ্যক আন্তঃৰাষ্ট্ৰীয় বিমান পৰিবহণ দিৱস পালন কৰা হৈছে এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া আৰু এ টি চি গিল্ড আয়ে পালন কৰি আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ পৰিবহণ দিৱস আয়োজন কৰিছে পৰ্যায়ৰ লোকপ্ৰিয় গোপীনাথ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত অনুষ্ঠিত হৈছে এই অনুষ্ঠানত সৰুপথাৰ উৰিয়ামঘাট পাঁচঘৰীয়া গাঁৱত খাদ্য বিষক্ৰিয়াত আক্ৰান্ত হৈছে 200 জন লোকৰ এঘৰত জলপান খোৱাৰ পিছতে অসুস্থ হৈছে গাঁওখনৰ বহু লোক সৰুপথাৰত 22 জন উৰিয়ামঘাটত 18 জন আৰু গোলাঘাটত চিকিৎসাধীন হৈ আছে 1 জন লোক ঘটনাৰ তদন্তৰ বাবে সৰুপথাৰ পাঁচঘৰীয়াত খাদ্য অসামৰিক বিভাগৰ দলটোৱে সংগ্ৰহ কৰিছে খাদ্যৰ নমুনা আৰম্ভ কৰিছে খোৱাপানী পৰীক্ষা নিৰীক্ষা অঞ্চলটোত চিকিৎসা বিভাগৰ তৰফৰ পৰা স্থাপন কৰা হৈছে চিকিৎসা শিবিৰ সংকটমুক্ত চিকিৎসাধীন 200 জন লোকৰ
মাজুলী ব্রহ্মপুত্র দীর্ঘ সময় আবদ্ধ হয়ে আছে যাত্রীবাহী ফেরি আবদ্ধ ফেরিখনত পরীক্ষার্থীর লগতে আছিল কেবাগৰাকী যাত্রী এস টি আরফে আবদ্ধ যাত্রীসকলক উদ্ধার করে স্থানান্তর করে নিমাতী ঘাটলে কমলাবাড়ী পারঘাট বন্ধ করে দিয়ার বাবে আভ্যন্তরীণ জল পরিবহন বিভাগের বিরুদ্ধে ক্ষোভ যাত্রীসকলের ব্রহ্মপুত্র জলস্তর হ্রাসের বাবে বন্ধ হল নিমাতি কমলাবাড়ী ফেরি সেবা বন্ধ হওয়ার পথত কমলাবাড়ী পারঘাট অফলামুখ পারঘাটের পর অব্যাহত থাকবে ফেরি সেবা নিমাতি কমলাবাড়ী পুনের মুক্তির ব্যবস্থা করার দাবি মাজুলীবাসীর কমলাবাড়ী নিমাতি ফেরি সেবা আরম্ভ করার চেষ্টা আভ্যন্তরীণ জল পরিবহন বিভাগের গছর ডাল পাতে ব্রহ্মপুত্র নদীর ফুটর দিক সলনি করার প্রচেষ্টা আভ্যন্তরীণ জল পরিবহন বিভাগের ধূপধরা হাউলিবড়ি পুখুরীপাড়ত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূর্ণরূপে জাহ গৈছে এটা পরিয়ালের বাসগৃহ অগ্নিকাণ্ডত ভস্মীভূত হয় নগদ ধন সহ 5 লক্ষাধিক টাকার শর্ট সার্কিটের ফলতে এই অগ্নিকাণ্ডের সন্দেহ করা হয়েছে মহানগরী জালুকবাড়ীত অগ্নিকাণ্ডক লৈ আতঙ্ক রাজপথৰ কাষত থকা এটা জাবৰৰ দমত সংঘটিত হৈছে অগ্নিকাণ্ড জাবৰৰ দমটোত কোনো লোকে অগ্নি সংযোগ কৰাৰো সন্দেহ কৰা হৈছে পাণ্ডুৰ অগ্নি নিৰ্বাপক বাহিনীয়ে পিছত নিৰ্বাপন কৰে জুই আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ